নমস্কাৰ প্ৰিয় দৰ্শক মই পাৰ্থ বৰা আমাৰ নিৰ্বাচন বিশেষ অনুষ্ঠান ৰাইজেই ৰজালৈ সকলোকে স্বাগতম জনাইছো সমাগত 2024ৰ নিৰ্বাচন আৰু ৰাইজেই ৰজা কাৰণ ৰাইজেই মতদান সাব্যস্ত কৰি নিৰ্বাচিত কৰিব কেন্দ্ৰত এখন চৰকাৰ আৰু ভাৰতবৰ্ষত এইবাৰ প্ৰায় 100 কোটি লোকে মতদান সাব্যস্ত কৰাৰ সুবিধা পাইছে যদিওবা আমি ধৰি লওঁ 75 শতাংশই মতদান কৰিব তেতিয়াও 75 কোটি লোকে মতদান সাব্যস্ত কৰি কেন্দ্ৰত এখন চৰকাৰ নিযুক্ত কৰিব 75 কোটি অৰ্থাৎ ইউৰোপ মহাদেশৰ সম্পূৰ্ণ জনসংখ্যা ভাৰতবৰ্ষৰ এই গণতান্ত্ৰিক প্ৰক্ৰিয়া হৈছে সমগ্ৰ বিশ্বৰে সৰ্ববৃহৎ গণতান্ত্ৰিক প্ৰক্ৰিয়া 100 কোটি মতদানকাৰী আৰু তেওঁলোকে কেন্দ্ৰত নিৰ্বাচন কৰিব এখন চৰকাৰ সেইকাৰণে এই অনুষ্ঠানৰ আমি নাম দিছোঁ ৰাইজেই ৰজা নিৰ্বাচনৰ বিশেষ বিশেষ কিছু বাচক বনীয়া খবৰ আপোনালোকৰ ওচৰলৈ লৈ যাম যি খবৰে শিৰোনাম দখল কৰিছে বিশ্লেষণ আগবঢ়াম এই খবৰসমূহৰ প্ৰথমটো বিশ্লেষণ বা প্ৰথমটো খবৰ হৈছে হিতাধিকাৰীৰ লাভালাভ বিজেপিয়ে কেনেদৰে ল'ব বিজেপিয়ে হিতাধিকাৰীৰ সৃষ্টি কৰিছে কেৱল বিজেপি শাসিত ৰাজ্য চৰকাৰসমূহতে নহয় কেন্দ্ৰীয় চৰকাৰেও বিভিন্ন আঁচনিৰ ঘোষণা কৰি হিতাধিকাৰী কোটি কোটি হিতাধিকাৰীৰ সৃষ্টি কৰিছে আজিৰ তাৰিখত 140 কোটি ভাৰতীয়ৰ 80 কোটিয়ে লাভ কৰে বিনামূলীয়া চাউল প্ৰধানমন্ত্ৰীৰ ভাষাত এই ধৰণে বিনামূলীয়া সামগ্ৰী বিতৰণ কৰি কোটি কোটি লোকক দৰিদ্ৰ সীমাৰেখাৰ ওপৰলৈ লৈ অহা হৈছে আৰু যিহেতু তেওঁলোক এসময়ত দৰিদ্ৰ হৈ আছিল সীমাৰেখাৰ ওপৰলৈ লৈ অহা হৈছে তেওঁলোকক কিছুদিনৰ কাৰণে কিছু সহায়ৰ প্ৰয়োজন আৰু সেইকাৰণে তেওঁলোকক দৰিদ্ৰৰ সীমাৰেখাৰ ওপৰলৈ অহাৰ পিছতো সেই ধৰণে কিছু সুবিধা প্ৰদান কৰা হৈছে বিনামূলীয়াকৈ কিছুমান অত্যাৱশ্যকীয় সামগ্ৰী তেওঁলোকক প্ৰদান কৰা হৈছে আৰু এতিয়া বিজেপিয়ে হিতাধিকাৰীসমূহক ব্যৱহাৰ কৰিব বিচাৰিছে নিৰ্বাচনত অসমৰ যদি প্ৰসংগটোৱে উল্লেখ কৰোঁ অসমত এইবাৰ ভোটাৰৰ সংখ্যা হৈছে 2,40,00,000 ইয়াৰ বিপৰীতে হিতাধিকাৰীৰ সংখ্যা হৈছে 1,40,00,000 যদি এই 1,40,00,000 হিতাধিকাৰীয়ে যিসমূহ লোকে চৰকাৰৰ পৰা বিনামূলীয়াকৈ বিভিন্ন সুবিধা সামগ্ৰী লাভ কৰিছে তেওঁলোকে যদি বিজেপিক ভোট দিব বুলি ধৰি লোৱা হয় বিজেপিয়ে এক প্ৰকাৰ ৱাক অভাৰ লাভ কৰিব বুলি ৰাজনৈতিক বিশ্লেষকে ক'ব খোজে আজিৰ তাৰিখত অসমৰ বেলিকা 27,00,000 হিতাধিকাৰীয়ে মহিলাই লাভ কৰে অৰুণোদয় আঁচনি 24,00,000 মহিলাৰ মাইক্ৰ' ফাইনেন্সৰ যি ঋণ সেই ঋণ মাফ কৰা হৈছে ৰেহাই দিয়া হৈছে 15,00,000 কৃষকক কৃষক সন্মান আঁচনিত অন্তৰ্ভুক্ত কৰা হৈছে মহিলা আত্মসহায়ক গোটৰ 3,00,000 মহিলাক 10,000 টকাকৈ প্ৰদান কৰা হৈছে এককালীন সাহাৰ্য 1,70,000 লোকক প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ গৃহ প্ৰদান কৰা হৈছে আৰু 62.7,00,000 লোকক অৰ্থাৎ 62,70,000 লোকক খাদ্য সুৰক্ষাৰ অধীনত বিনামূলীয়াকৈ চাউল বা অত্যাৱশ্যকীয় সামগ্ৰীৰ যোগান ধৰা হৈছে আৰু প্ৰধানমন্ত্ৰীয়ে ইতিমধ্যে নিৰ্দেশ দিছে মন্ত্ৰীসকলক কেন্দ্ৰীয় মন্ত্ৰীসকলক তেওঁলোকে যাতে নিজৰ নিজৰ ৰাজ্যসমূহলৈ গৈ বিশেষকৈ সাধাৰণ জনতাৰ ওচৰলৈ গৈ চৰকাৰৰ যিবোৰ আঁচনি সেই আঁচনিসমূহৰ বিষয়ে অৱগত কৰায় হিতাধিকাৰীৰ সন্দৰ্ভত কোৱা হৈছে প্ৰতিজন হিতাধিকাৰীৰ ওচৰলৈ যাতে বিজেপিৰ নেতাকৰ্মীসকল যায় আৰু প্ৰতিজন হিতাধিকাৰীক প্ৰধানমন্ত্ৰীয়ে এখন পত্ৰ প্ৰেৰণ কৰে যিখন পত্ৰত প্ৰধানমন্ত্ৰীয়ে হিতাধিকাৰীসকলক অভিনন্দন জ্ঞাপন কৰিব আৰু বিজেপিৰ এই কাৰ্যসূচী ইতিমধ্যে আৰম্ভ হৈছে সোমবাৰৰ পৰা বিজেপিয়ে এই কাৰ্যসূচী আৰম্ভ কৰিছে আৰু প্ৰাক নিৰ্বাচনৰ আগলৈকে নিৰ্বাচনৰ যেতিয়া প্ৰচাৰ বন্ধ হ'ব 72 ঘণ্টাৰ পূৰ্বে তেতিয়ালৈকে বিজেপিয়ে এই কাম কৰি থাকিব যি সময়ত বিৰোধীয়ে নিজৰ প্ৰাৰ্থীৰ তালিকাখনেই ঘোষণা কৰিব পৰা নাই সেই সময়ত বিজেপিয়ে প্ৰথমখন প্ৰাৰ্থীৰ তালিকা ঘোষণা কৰিলে আৰু এই ধৰণে হিতাধিকাৰীসকলক প্ৰভাৱিত কৰিবলৈ চেষ্টা কৰিবলৈ বিজেপিয়ে আৰম্ভ কৰিলে বিজেপিয়ে প্ৰতিটো সমষ্টিত এখন 3-জনীয়া কমিটি গঠন কৰিছে আৰু সেই 3-জনীয়া কমিটিখনে যিসমূহ আন আন বিজেপিৰ নেতাকৰ্মী আছে বুথ পৰ্যায়লৈকে সেইসমূহক দায়িত্ব দিছে যাতে সেইসমূহ লোক হিতাধিকাৰীসকলৰ ওচৰলৈ যায় আৰু তেওঁলোকৰ মনৰ কথাৰ বুজ লয় আৰু সমান্তৰালকৈ প্ৰধানমন্ত্ৰীৰ সেই পত্ৰ তেওঁলোকে সেই হিতাধিকাৰীগৰাকীক দিয়ে এই প্ৰক্ৰিয়াৰ যোগেদি তেওঁলোকে স্পৰ্শ কৰিব বিচাৰিছে অসমৰ বেলিকা 1,40,00,000 হিতাধিকাৰীক সেই 1,40,00,000 হিতাধিকাৰীয়ে প্ৰধানমন্ত্ৰীৰ পত্ৰখন লাভ কৰিব আৰু বিজেপিৰ নেতাকৰ্মীয়ে তেওঁলোকক পৰিচালিত কৰিবলৈ চেষ্টা কৰিব গুৱাহাটী সমষ্টিৰ বেলিকা এই কামৰ নেতৃত্ব দিয়া হৈছে প্ৰাক্তন বিধায়ক নাৰায়ণ ডেকাক হেমাংগ ঠাকুৰীয়াও সেইধৰণে এই কামৰ নেতৃত্বত আছে শোণিতপুৰত এই কামৰ নেতৃত্ব দিয়া হৈছে এই দায়িত্ব প্ৰদান কৰা হৈছে বিশ্বনাথৰ বিধায়ক প্ৰমোদ বৰঠাকুৰক অনুৰূপ ধৰণে 14টা সমষ্টিত বিজেপিয়ে
গঠন কৰিছে তিনিজনীয়া একো এখন কমিটি যিকেইটা সমষ্টি যি তিনিটা সমষ্টি অসম গণ পৰিষদ আৰু ইউ পি পি এলক দিয়া হৈছে সেই সমষ্টিকেইটাতো বিজেপিৰ কাৰ্যকৰ্তাই সেই ধৰণে হিতাধিকাৰীৰ ওচৰলৈ যোৱাৰ কামটো কৰি থাকিব আৰু সেই প্ৰধানমন্ত্ৰীৰ যিখন পত্ৰ সেই পত্ৰখন প্ৰদান কৰিব ৰাজনৈতিক বিশ্লেষকে ক'ব খোজে হিতাধিকাৰী হৈছে হিতাধিকাৰী সৃষ্টি কৰাৰ এই পৰিঘটনাটো হৈছে বিজেপিৰ চাৰি ব্ৰহ্মাস্ত্ৰৰ এক ব্ৰহ্মাস্ত্ৰ প্ৰথমটো ব্ৰহ্মাস্ত্ৰ হৈছে হিন্দুত্বৰ ৰাজনীতি দ্বিতীয়টো ব্ৰহ্মাস্ত্ৰ হৈছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী তৃতীয়টো ব্ৰহ্মাস্ত্ৰ হৈছে বিজেপিৰ অৰ্গেনাইজেশ্যনেল ষ্ট্ৰেংথ আৰু চতুৰ্থটো ব্ৰহ্মাস্ত্ৰ হৈছে হিন্দীত যাক লাভাৰ্থী বুলি কোৱা হয় লাভাৰ্থীসকল বা হিতাধিকাৰীসকল চৰকাৰে দিয়া এই সাহাৰ্য বিজেপি শাসিত চৰকাৰে দিয়া সাহাৰ্যৰ বিপৰীতে সেই হিতাধিকাৰীগৰাকীয়ে বিজেপিক মতদান সাব্যস্ত কৰিবনে নাই সেয়া সময়হে ক'ব কিন্তু বিজেপিৰ প্ৰয়াস প্ৰতিজন হিতাধিকাৰীৰ ওচৰলৈ যোৱা আৰু তেওঁক কনভিন্স কৰোৱা প্ৰতিজন নিওৱা যাতে তেওঁ পুনৰ বিজেপিক ভোট প্ৰদান কৰে যাতে তেওঁ হিতাধিকাৰী হিচাপে যিবোৰ লাভালাভ পাই আছে সেই লাভালাভবোৰ বন্ধ নহয় পুনৰ বিজেপি চৰকাৰ গঠন হ'লে সেই লাভালাভবোৰ যাতে তেওঁলোকে পাই থাকে অৰ্থনীতিৰ দিশৰ পৰা এই যি প্ৰক্ৰিয়া সেই প্ৰক্ৰিয়া দেশৰ কাৰণে কিমান সমীচীন সেয়া অন্য বিষয় কিন্তু বিজেপিয়ে হিতাধিকাৰীৰ এই ব্ৰহ্মাস্ত্ৰ ব্যৱহাৰ কৰি নিৰ্বাচনী বৈতৰণী পাৰ কৰিব বিচাৰিছে কিমান সফল হ'ব সেয়া গম পোৱা যাব নিৰ্বাচনৰ পিছত যিদিনাখন ভোট গণনা হ'ব ৰাইজে ৰজাই বিশেষ অনুষ্ঠানত এইবাৰ দ্বিতীয়টো বাতৰিৰ বিশ্লেষণ পৃথক কমতাপুৰ ৰাজ্য বা পৃথক কমতাপুৰ কেন্দ্ৰীয় শাসিত অঞ্চল এই বাতৰিৰ শিৰোনাম দখল কৰিছিল আজি কেইদিনমানৰ আগতে আজি কেইমাহমানৰ আগতে আৰু এই বাতৰিৰ কেন্দ্ৰবিন্দু আছিল এজন ব্যক্তি তেওঁৰ নাম হৈছে অনন্ত ৰায় মহাৰাজ অনন্ত ৰায় মহাৰাজে পুনৰ আত্মপ্ৰকাশ কৰিছে অনন্ত ৰায় মহাৰাজ ওৰফে নগেন্দ্ৰ ৰায় বৰ্তমান অনন্ত ৰায় মহাৰাজ বিজেপিৰ সাংসদ ৰাজ্যসভাৰ সাংসদ পশ্চিমবংগৰ পৰা ছমাহ পূৰ্বে তেওঁ সাংসদ হিচাপে নিৰ্বাচিত হৈছিল বিজেপিৰ সাংসদ তেওঁ ঘোষণা কৰিছিল 2024ৰ নিৰ্বাচনৰ পূৰ্বে কোচ ৰাজবংশী অধ্যুষিত অসম আৰু পশ্চিমবংগৰ কিছু অঞ্চল সামৰি এখন পৃথক কমতাপুৰ কেন্দ্ৰীয় শাসিত অঞ্চল ঘোষণা কৰা হ'ব নিৰ্বাচন সমাগত কিন্তু তেনেধৰণৰ কোনো ঘোষণা কেন্দ্ৰই নকৰিলে অনন্ত ৰায় মহাৰাজে নিজকে উপস্থাপন কৰিছিল অমিত শ্বাহৰ ঘনিষ্ঠ বুলি আৰু গৃহমন্ত্ৰী অমিত শ্বাহ এবাৰ উত্তৰবংগ ভ্ৰমণলৈ আহোঁতে তেওঁৰ সৈতে নিশাৰ আহাৰো গ্ৰহণ কৰিছিল তেওঁৰ সৈতে আহাৰ গ্ৰহণ কৰাৰ যি ভিডিঅ' সেই ভিডিঅ' ভাইৰেল হৈছিলে আৰু সেই ভিডিঅ'ই শিৰোনাম দখল কৰিছিল আৰু তাৰ পিছতে অনন্ত ৰায় মহাৰাজে দাবী কৰিছিল সকলো কথা বতৰাই চূড়ান্ত পৰ্যায় পাইছেগৈ যিকোনো মুহূৰ্তত 2024ৰ নিৰ্বাচনৰ পূৰ্বে কেন্দ্ৰই এখন পৃথক কেন্দ্ৰীয় শাসিত অঞ্চল ঘোষণা কৰিব কিন্তু এইবাৰ তেওঁ বিজেপিৰ প্ৰতি ক্ষোভিত হোৱা বা বিজেপিক সমালোচনা কৰা পৰিলক্ষিত হৈছে চিৰাঙত তেওঁ যোৱাকালি আহিছিল চিৰাঙত তেওঁ নিশা কটাইছিল চিৰাঙত তেওঁ সাংবাদিকসকলৰ সৈতে কথা বতৰা লিপ্ত হৈছিল বাৰ্তালাপ কৰিছিল এই কথা বতৰাত কিন্তু তেওঁ বিজেপিক সমালোচনা কৰা পৰিলক্ষিত হৈছে তেওঁ কৈছে বিজেপিৰ সৈতে কোনো ধৰণৰ সম্পৰ্ক নাই বিজেপিৰ যি তেওঁ কাৰ্যালয় স্থানীয় কাৰ্যালয় উত্তৰবংগৰ সেই কাৰ্যালয় বা তেওঁৰ স্থানৰ কোচবিহাৰৰ বিজেপিৰ স্থানীয় কাৰ্যালয়লৈ তেওঁ যোৱা নাই বিজেপিৰ লোকসকলে তেওঁৰ সৈতে কোনো ধৰণৰ সম্বন্ধ স্থাপন কৰা নাই গতিকে এই মুহূৰ্তত তেওঁ ক'ব বিচাৰিছে বিজেপিয়ে যি প্ৰতিশ্ৰুতি দিছিল সেই প্ৰতিশ্ৰুতি পূৰ্ণ কৰা নাই বিজেপিয়ে প্ৰতিশ্ৰুতি পূৰ্ণ নকৰাৰ কাৰণে তেওঁ ক্ষোভিত হোৱা পৰিলক্ষিত হৈছে আৰু তেওঁ ইংগিত দিছে তেওঁৰ সৈতে পৰহি ভাৰতৰ গৃহমন্ত্ৰীগৰাকীয়ে কথা বতৰা পাতিছিল টেলিফোনযোগে বাৰ্তালাপত লিপ্ত হৈছিল আৰু এই বাৰ্তালাপতে কেন্দ্ৰৰ যে কোনো ধৰণৰ পৰিকল্পনা নাই পৃথক এখন কেন্দ্ৰীয় শাসিত অঞ্চল ঘোষণা কৰাৰ সেই কথা অৱগত কৰিছে বুলি এক ইংগিত অনন্ত ৰায় মহাৰাজে প্ৰদান কৰিব বিচাৰিছে যাৰ ফলত তেওঁ ক্ষোভিত হৈছে তেওঁ ক'ব বিচাৰিছে উত্তৰবংগৰ 54টা বিধানসভা সমষ্টি কোচ ৰাজবংশী অধ্যুষিত তাৰে 34টা সমষ্টিত 2019ৰ বিধানসভা নিৰ্বাচনত বিজেপি জয়লাভ কৰিছিল আৰু এই জয়লাভৰ আঁৰত তেওঁ আছিল বুলি এক পাকে পকৰাই তেওঁ ক'ব বিচাৰিছে আৰু এক পৰিকল্পনা কৰিছিল তেওঁ এই যি সমাগত লোকসভা নিৰ্বাচনত এক কেম্পেইন কৰিবলৈ যি কেম্পেইনৰ শীৰ্ষক আছিলে নো ভোট নো ইউনিয়ন টেৰিটৰী নো ভোট তেনেধৰণৰ কোনো কেম্পেইন নকৰিবলৈ বিজেপিৰ ফালৰ পৰা তেওঁক সকীয়াই দিয়া হৈছে বুলি তেওঁ এক ইংগিত বহন কৰিছে যাৰ ফলশ্ৰুতিত তেওঁ ক্ষোভিত হোৱা পৰিলক্ষিত হৈছে তেওঁ কৈছে ৰাজ্যসভাৰ সাংসদ তেওঁ কোচ ৰাজবংশী লোকসকলৰ দাবী পূৰণৰ কাৰণে হৈছিল ইত্যাদি ইতিমধ্যে বিজেপিয়ে উত্তৰবংগৰ আসনকেইখনৰ দুখন আসনৰ কাৰণে প্ৰাৰ্থী ঘোষণা কৰিছে তিনিখন আসনৰ কাৰণে প্ৰাৰ্থী ঘোষণা কৰিছে কোচবিহাৰৰ প্ৰাৰ্থী ঘোষণা কৰা হৈছে কোচবিহাৰৰ প্ৰাৰ্থী নিশ্চিত প্ৰমাণিক বিজেপিৰ পৰা আৰু কোচবিহাৰ আসনখন এছ চিৰ কাৰণে সংৰক্ষিত
শিডুল কাষ্ট লোকসকলৰ কাৰণে সংৰক্ষিত আৰু কোচ ৰাজবংশী লোকসকল পশ্চিমবংগত অনুসূচিত জাতিত অন্তৰ্ভুক্ত। অসমত কিন্তু তেওঁলোক অন্যান্য পিছপৰা শ্ৰেণীৰ তালিকাত অন্তৰ্ভুক্ত, কিন্তু মেঘালয়ত তেওঁলোক অনুসূচিত জনজাতিত অন্তৰ্ভুক্ত আৰু উত্তৰবংগত তেওঁলোক বা পশ্চিমবংগ ৰাজ্যত তেওঁলোক অনুসূচিত জাতিৰ তালিকাত অন্তৰ্ভুক্ত। যিহেতু অনন্ত ৰায় মহাৰাজে কোৱ এসময়ত দাবী কৰিছিলে নিৰ্বাচনৰ পূৰ্বেই কোচ ৰাজবংশীসকলৰ কাৰণে অসমৰ এটা চোৱা আৰু পশ্চিমবংগৰ এটা চোৱা ধৰি এখন ইউনিয়ন টেৰিটৰী গঠন কৰা হ'ব, সেয়া কিন্তু হৈ নুঠিলে। কেন্দ্ৰই সেই সন্দৰ্ভত কোনো ধৰণৰ মন্তব্য প্ৰদান নকৰিলে। বিজেপিৰ কাৰণে অনন্ত ৰায় মহাৰাজৰ গুৰুত্ব কমি গৈছে নেকি, এই প্ৰশ্ন প্ৰাসংগিক, কাৰণ তেওঁ ৰাজ্যসভাৰ সাংসদ হোৱাৰ পিছত ধূপগুৰিত নিৰ্বাচন অনুষ্ঠিত হৈছিল, উপ নিৰ্বাচন অনুষ্ঠিত হৈছিল। সেই ধূপগুৰি হৈছে উত্তৰবংগৰ এক বিধানসভা সমষ্টি, যিটো সমষ্টি কোচ ৰাজবংশীসকলৰ অধ্যুষিত এক সমষ্টি। এই সমষ্টিটোত কিন্তু বিজেপিয়ে জয়লাভ কৰিব পৰা নাছিল। তেতিয়া তেওঁ কৈছিলে কোচ ৰাজবংশীসকলে তেওঁলোকৰ দাবী পূৰণ কৰিলেহে ভোট প্ৰদান কৰিব ইত্যাদি ইত্যাদি। গতিকে তেওঁৰ যি মূল দাবী পৃথক এখন ইউনিয়ন টেৰিটৰী, সেই দাবীত তেওঁ এতিয়াও অচল, সেই দাবীত এতিয়াও তেওঁৰ পৰিৱৰ্তন হোৱা নাই। গতিকে অনাগত সময়ত কোচ ৰাজবংশীসকলৰ তেওঁ প্ৰভাৱিত কৰিব পাৰিবনে, নিৰ্বাচনৰ কাৰণে কোচ ৰাজবংশী ভোটাৰসকলক তেওঁ প্ৰভাৱিত কৰিব পাৰিবনে নাই, সেয়া লক্ষণীয় হ'ব। উত্তৰবংগৰ জনসংখ্যা প্ৰায় 30% কোচ ৰাজবংশী লোক। 1971 চনত কিন্তু এই পৰিসংখ্যা আছিল 80%, কিন্তু কালক্ৰমত তেওঁলোকৰ যি জনসংখ্যা উত্তৰবংগত হ্ৰাস পাইছে। বিভিন্নজনে ক'ব খোজে কোচ ৰাজবংশীসকল উত্তৰবংগত তেওঁলোকৰ অৱস্থা বেয়া, তেওঁলোকক কিছু ৰাজনৈতিক সুবিধাৰ বা ৰাজনৈতিক মৰ্যাদাৰ বা সাংবিধানিক মৰ্যাদাৰ প্ৰয়োজন। পৃথক এখন ইউনিয়ন টেৰিটৰীয়ে উত্তৰবংগ বা অসমৰ কোচ ৰাজবংশীসকলক ৰাজনৈতিকভাৱে উদ্ধাৰ কৰিব পাৰিবনে নাই, সেয়া সময়হে ক'ব। কিন্তু অনন্ত ৰায় মহাৰাজ এই মুহূৰ্তত ক্ষোভিত, সেই ক্ষোভ কেনেকৈ বিজেপিয়ে প্ৰশমিত কৰে সেয়া সময়তহে গম পোৱা যাব। কিন্তু তেওঁ স্পষ্টকৈ কৈছে বিজেপিয়ে তেওঁৰ সৈতে কোনো সম্পৰ্ক স্থাপন কৰা নাই আৰু তেওঁৰ এটাই দাবী, সেইটো হৈছে এক পৃথক এখন ইউনিয়ন টেৰিটৰী কোচ ৰাজবংশী অধ্যুষিত অঞ্চলসমূহক লৈ, আৰু য'ত অসমৰ এটা অংশ সোমাই থাকিব বা পশ্চিমবংগৰো এটা অংশ সোমাই থাকিব। যি সময়ত তেওঁ এই দাবী উত্থাপন কৰিছিল বা এই সন্দৰ্ভত সকলো কাম কাজ চূড়ান্ত হৈ গৈছে বুলি কৈছিল, সেই সময়ত তেওঁ এখন মেপো দেখুৱাইছিলে, যিখন এখন প্ৰস্তাৱিত মেপ আছিলে, কিন্তু কোনো উমঘামেই কেন্দ্ৰৰ পৰা এই সন্দৰ্ভত দেখা পোৱা হোৱা নাই। আৰু 3-4 দিনৰ পিছত নিৰ্বাচনৰ তাৰিখ ঘোষণা কৰা হ'ব। গতিকে কোচ ৰাজবংশীসকলৰ কাৰণে পৃথক এখন ইউনিয়ন টেৰিটৰী এই মুহূৰ্তত চাকৰি সম্ভৱ নহ'ব। তাৰ সমান্তৰালকৈ একেধৰণৰ প্ৰতিশ্ৰুতি দি কেইলৰ কমতাপুৰ লিবাৰেশ্যন অৰ্গেনাইজেশ্যনৰ মুৰব্বী জীৱন নৰহক জংঘলৰ পৰা লৈ অহা হৈছিল। তেওঁ এতিয়াও কিন্তু যথাৰ্থত মুকলি আকাশৰ তললৈ আহিব পৰা নাই আৰু তেওঁৰ সৈতেও ভাৰত চৰকাৰে শান্তি আলোচনা আৰম্ভ কৰা নাই। গতিকে এই বিষয়টো নিৰ্বাচনৰ কিমান কাৰক হৈ পৰিব, বিজেপিক কিমান প্ৰভাৱিত কৰিব, সেয়া সময়ে ক'ব। আমাৰ এই বিশেষ বুলেটিন ৰাইজৰ ৰজাৰ তৃতীয়টো বিষয় হৈছে নিৰ্বাচনী বণ্ড। এই বিষয়টোৱে শিৰোনাম দখল কৰিছিলে ফেব্ৰুৱাৰী মাহত, কাৰণ ফেব্ৰুৱাৰী মাহত দেশৰ উচ্চতম ন্যায়ালয়ে নিৰ্বাচনী বণ্ডক অসাংবিধানিক আখ্যা দিছিল আৰু নিষিদ্ধ ঘোষণা কৰিছিল। নিৰ্বাচনী বণ্ড এনে এক ব্যৱস্থা যি ব্যৱস্থাৰ যোগেদি ৰাজনৈতিক দলসমূহে ৰাইজৰ পৰা অনুদান ল'ব পাৰে। 2017 চনত তদানীন্তন বিত্তমন্ত্ৰী অৰুণ জেটলীয়ে এখন আইনৰ যোগেদি আইন প্ৰণয়ন কৰি সংসদৰ মজিয়াত এই প্ৰক্ৰিয়া আৰম্ভ কৰিছিল। এই প্ৰক্ৰিয়াৰ যোগেদি বেংক জড়িত হৈ পৰে আৰু যিকোনো ব্যক্তিয়ে বেংকৰ পৰা বণ্ড ক্ৰয় কৰি যিকোনো ৰাজনৈতিক দলক অনুদান আগবঢ়াব পাৰে। ইতিমধ্যে উচ্চতম ন্যায়ালয়ে সমগ্ৰ প্ৰক্ৰিয়াটোক নিষিদ্ধ হিচাপে ঘোষণা কৰিছে। উচ্চতম ন্যায়ালয়ে কৈছে এই প্ৰক্ৰিয়াটো সংবিধানৰ পৰিপন্থী, এই প্ৰক্ৰিয়াটো ৰাইট টু ইনফৰ্মেশ্যন এক্টৰ পৰিপন্থী, এই সমগ্ৰ প্ৰক্ৰিয়াটো সংবিধানৰ অনুচ্ছেদ 19ৰ উপদফা 1ৰ পৰিপন্থী। এজন ব্যক্তিয়ে যদিহে কোনো এটা বিশেষ ৰাজনৈতিক দলক অনুদান আগবঢ়াব বিচাৰে, তেওঁ বেংকলৈ যাব লাগিব। বিশেষকৈ নিৰ্ধাৰিত কৰি দিয়া হৈছিল ষ্টেট বেংক অফ ইণ্ডিয়াৰ 19টা শাখাত এই বণ্ডবোৰ উপলব্ধ আছিলে, ইলেক্ট্ৰেল বণ্ডক উপলব্ধ কৰা হৈছিলে। এজন ব্যক্তিয়ে সেই বেংকটোলৈ গৈ বিভিন্ন ডেনমিনেশ্যনৰ 10 টকা, 1000 টকা, 10,000 টকা, 1,00,000 টকা, 10,00,000 টকাৰ এই ডেনমিনেশ্যনকেইটাৰ বণ্ড ক্ৰয় কৰিব পাৰিছিল আৰু সেই বণ্ডখন ক্ৰয় কৰি তেওঁ যিটো ৰাজনৈতিক দলক অনুদান আগবঢ়াব বিচাৰে সেই ৰাজনৈতিক দলটোক জমা দিব লাগিছিল আৰু সেই ৰাজনৈতিক দলটোৱে সেই বণ্ডখন সেই বেংকটোত গৈ ৰিডিম কৰি সেই ধন
আদায় কৰিব পাৰিছিল এইটো আছিল প্ৰক্ৰিয়া এই প্ৰক্ৰিয়াটো নিষিদ্ধ কৰা হ'ল উচ্চতম ন্যায়ালয়ে নিষিদ্ধ কৰিলে উচ্চতম ন্যায়ালয়ৰ পাঁচজনীয়া বিচাৰপীঠে যিখন বিচাৰপীঠ গঠন হৈছিলে দেশৰ মুখ্য ন্যায়াধীশ ডে ৱাই চন্দ্ৰচূড়ৰ নেতৃত্বত নিষিদ্ধ ঘোষণা কৰিলে আৰু সমান্তৰালকৈ ষ্টেট বেংক অফ ইণ্ডিয়াক নিৰ্দেশ দিলে ছয় মাৰ্চৰ ভিতৰত ইলেক্ট্ৰেল বণ্ড সন্দৰ্ভত সকলো তথ্য যাতে নিৰ্বাচন আয়োগক জমা দিয়ে সকলো তথ্য অৰ্থাৎ বণ্ড ক্ৰয় কৰা ব্যক্তিজনৰ নাম পৰিচয় কিমান ডেনমিনেশ্যনৰ বণ্ড ক্ৰয় কৰিছে বণ্ড ক্ৰয় কৰাৰ তাৰিখ আৰু কোনটো ৰাজনৈতিক দলক অনুদান আগবঢ়াবলৈ বণ্ড ক্ৰয় কৰিছে এই চাৰিটা তথ্য সাঙুৰি নিৰ্বাচনী বণ্ডৰ সকলো তথ্য ষ্টেট বেংক অফ ইণ্ডিয়াক নিৰ্দেশ দিয়া হৈছিল ছয় মাৰ্চৰ ভিতৰত যাতে তেওঁলোকে নিৰ্বাচন আয়োগক দিয়ে কিন্তু এই বাতৰিয়ে শিৰোনাম পুনৰ দখল কৰিছে কাৰণ ষ্টেট বেংক অফ ইণ্ডিয়াই এক আবেদন দাখিল কৰিছে উচ্চতম ন্যায়ালয়ত আৰু সেই আবেদনৰ যোগেদি উচ্চতম ষ্টেট বেংক অফ ইণ্ডিয়াই অতিৰিক্ত সময় বিচাৰিছে ত্ৰিছ জুনলৈকে ত্ৰিছ জুনৰ ভিতৰতহে তেওঁলোকে এই তথ্য জমা দিব পাৰিব বুলি কৈছে কাৰণ তেওঁলোকে কোৱা মতে 2019 চনৰ পৰা প্ৰায় 2200 বণ্ড তেওঁলোকে বিক্ৰী কৰিছে সেই 19টা বিশেষ শাখাৰ যোগেদি আৰু সংবাদ মাধ্যমত প্ৰকাশ পোৱা তথ্যমতে প্ৰায় 1300 কোটি টকাৰ বণ্ড ইতিমধ্যে ষ্টেট বেংক অফ ইণ্ডিয়াই বিক্ৰী কৰিছে আৰু সেই 1300 কোটি টকা বিভিন্ন ৰাজনৈতিক দলে ইতিমধ্যে ৰিডিম কৰিছে আৰু সকলোতকৈ সৰ্বাধিক ধন আদায় কৰা দলটো হৈছে ভাৰতীয় জনতা পাৰ্টি আৰু 30 জুন তাৰিখলৈকে ষ্টেট বেংক অফ ইণ্ডিয়াই সময় বিচাৰিছে আৰু 30 জুনলৈকেহে তেওঁলোকে উচ্চতম ন্যায়ালয়ৰ নিৰ্দেশ অনুসৰি সকলো তথ্য নিৰ্বাচন আয়োগক জনাব পাৰিব বুলি উচ্চতম ন্যায়ালয়ত অৱগত কৰিছে আৰু ইয়াৰ কাৰণে এতিয়া ষ্টেট বেংক সকলোৰে সমালোচনাৰ বিশেষকৈ বিৰোধী দলসমূহৰ সমালোচনাৰ সন্মুখীন হোৱা পৰিলক্ষিত হৈছে 30 জুন অৰ্থাৎ তেতিয়ালৈকে নতুন চৰকাৰখন গঠনেই হৈ যাব অৰ্থাৎ নিৰ্বাচন শেষ কৰি নতুন চৰকাৰখন গঠন হোৱাৰ পাছতে ষ্টেট বেংকে নিৰ্বাচন বণ্ড সম্বন্ধীয় সকলো তথ্য উচ্চতম ন্যায়ালয়ক জমা দিব পাৰিব বুলি কৈছে বিভিন্ন বিৰোধী দলে কৈছে ষ্টেট বেংক অফ ইণ্ডিয়া বিজেপিৰ শ্ৰুতলিপিত চলিছে অনাগত সময়ত ষ্টেট বেংক অফ ইণ্ডিয়াৰ এই যি আবেদন এই আবেদনৰ সন্দৰ্ভত উচ্চতম ন্যায়ালয়ে কি ৰায় দিয়ে সেয়া হ'ব লক্ষণীয় প্ৰিয় দৰ্শক এই তিনিটা বাতৰি আজি শিৰোনাম দখল কৰিছিল কাৰণে কিছু বিশ্লেষণ আপোনালোকৰ সন্মুখত উপস্থাপন কৰিলোঁ এই তিনিটা বাতৰি সন্দৰ্ভত আপোনালোকৰ কি মন্তব্য আমাক জনাব পাৰে আমাৰ ইউটিউব চেনেল আৰু ফেচবুক পেজৰ যোগেদি আমাৰ সৈতে সংযুক্ত হ'ব পাৰে মন্তব্য কৰি থাকিব আপোনালোকৰ মন্তব্য আমাৰ কাৰণে চালিকা শক্তি কেৱল নিৰ্বাচনৰ বাতৰিয়ে নহয় দেশ ৰাজ্য বিশ্বৰ সকলো বাতৰিৰ বাবে চাই থাকিব নিউজ18 অসম নৰ্থ ইষ্ট ধন্যবাদ